हेलो फ्रेंड्स, आशा करूँ आपोनालोक सकलो भाले आसे आरो मयो भाले आसो। आजि पुनर एटा रेसिपी भिडिओ मय लय आहिसु। आजि मय बनाबोले उला बस्तुतो होइसे दही फुस्का। एया इपिने दही फुस्का बनाबोर कारणे अकमान फुस्कार पापर लैछु, एखिनि तेलत भाजि लम आरो इपिने बुट भाजि लैछु आरो एटा पियाज आसे, पियाजटु मिहि मिहिके काटि लम आरो इपिने मय आलु बयल करि लैछु, लगते अलपमान बुटु बयल करि लैछु। आरो जिहेतु दही फुस्का बनाम गतिके दही लागिबय, आमाक मिठा दहीटु लागिब। मन करिब जे आमाक जिकोनो ब्रेन्डरे मिठा दही हब लागिब आरो मिठा दही इपिने लय लैछु। আহকচোন এতিয়া আমি দহি ফুচকা বনাওঁ। মইনো কেনেকৈ বনাওঁ আপোনালোকে চাই যাব। প্ৰথমতে এই ফুচকাৰ পাপৰকেইটা তেলত ভাজি লওঁ। ফ্ৰেণ্ডছ, এয়া মই আলুখিনি বইল কৰি লৈছোঁ। ইয়াত আৰু উপযুক্ত পৰিমাণে নিমখ দিছোঁ, তাৰপিছতে অলপ জিৰা গুড়ি, অলপ ধনিয়া গুড়ি আৰু অকণমান জলকীয়া গুড়ি দি মিক্স কৰি ল'ম। এইপিনে টেঙা পানীখিনিত অলপমান তেতেলি মই আগতেই তিয়াই থৈ দিছিলোঁ। এতিয়া তেতেলি পানীত মই নিমখ, অলপমান ধনিয়া গুড়ি আৰু অকণমান জাল জিৰা দি মিক্স কৰি লৈছোঁ। ফুচকা বনাবলৈ মই সব বস্তু ৰেডি কৰি লৈছোঁ। এয়া ফুচকা পাপৰখিনি তেলত ধুনীয়াকৈ ভাজি ললোঁ আৰু এয়া বইল কৰা আলুকেইটা মছলা দি পিঁয়াজ, জলকীয়া, মান ধনিয়া আৰু অলপ বুট আছিল যে, বুটখিনি বইল কৰি লৈ পেলাই ধুনীয়াকৈ সানি লৈছোঁ। আৰু ইপিনে মিহি ভুজিয়াটো লাগিব, মিহি ভুজিয়া লৈছোঁ, অলপমান বাদামো ভাজি লৈছোঁ আৰু ইপিনে পিঁয়াজ কাটি লৈছোঁ আৰু এয়া মিঠা দৈ আৰু এপিনে টেঙা পানী দেখাইছিলোঁ। টেঙা পানীৰ ওপৰত অলপমান মান ধনিয়া আৰু মছলা দি তেতেলিৰ পানীয়া প্ৰস্তুত কৰিছোঁ আৰু এয়া হৈছে আমাৰ ফুচকাকেইটা। এতিয়া কেনেকৈ বনাইনো খাওঁ আপোনালোকে চাওকচোন। এতিয়া মই দহি ফুচকাটো বনাব লৈছোঁ, তাৰ বাবে এখন মই ফুচকা পাপৰ লৈ ভাজি লৈছিলোঁ যে, কেৰাখন লৈছোঁ, হাতেৰে এনেকৈ ভাঙি ল'ম। তাৰপিছতে আলু বইল অলপমান ধুনীয়াকৈ ভিতৰত সোমোৱাই দিব লাগিব, যোনে যিমান খায় আৰু। তাৰপিছত এতিয়া যিহেতু দহি ফুচকা গতিকে অলপমান দহি দি দিম। তাৰপিছতে টেঙা পানী দিম আৰু এতিয়া দিব লাগিব পিঁয়াজ। নিজৰ পচন্দ অনুসাৰি খাব পাৰে, কোনোবাই জলকীয়া বেছি পালে অলপ জলকীয়া গুড়িও দিব পাৰে। আৰু এইপিনে এতিয়া দিম ভুজিয়া আৰু তাৰপিছত এতিয়া এইটো খাই দিওঁ। আপোনালোকেও ট্ৰাই কৰি চাবচোন কেতিয়াবা আৰু খাই কেনেকুৱা পালে মোক জনাব। আৰু যদি ভিডিঅ'টো ভাল পালে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।